নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আজি মই আপোনালোকক দেখাবলৈ গৈ আছোঁ পঞ্জাৱৰ দুখন চহৰ ফিৰোজপুৰৰ পৰা জলন্ধৰ যাওঁতে কিছু ভিডিঅ' আপোনালোকৰ কাৰণে মই মোৰ মোবাইলত উঠাইছিলোঁ, সেয়া আপোনালোকক দেখাবলৈ গৈ আছোঁ। চাওকচোন বন্ধুসকল, সেইবোৰ ইমান সেউজীয়া পথাৰ। আজি আপোনালোকে ভিডিঅ'ত দেখিবলৈ পাব ধুনীয়া ধুনীয়া সেউজীয়া পথাৰৰ দৃশ্য। এইবিলাক দেখিছেনে? ধান ইয়াতো আমাৰ অসমতকৈ ধুনীয়া ধান হয়। এইবোৰ দেখিছেনে? ধুনীয়াকৈ শালি জালি সেউজীয়া হৈ আছে। এইবোৰ সকলোবোৰ ধান খেতি। মই প্ৰথমতে ভাবিছিলোঁ আমাৰ অসমতে অকল ধান খেতি কৰা হয়। এইবোৰ দেখিছেনে? ইমান ধান খেতি। পঞ্জাৱৰ মানুহবোৰে ভাত নাখায় বেছি, সিহঁতে ৰুটিয়ে খায়। সেইবোৰ যিবোৰ ধান গছ দেখা হৈছে, সেইবোৰ সকলো বিক্ৰীৰ কাৰণে, খেতিৰ বিক্ৰী কৰিবৰ কাৰণে সিহঁতে এইবোৰ ধান খেতি কৰিছে। সিহঁতে সদায় ৰুটি খায়, কিন্তু সিহঁতে ভাত কম খায়। সিহঁতে চব এইফালৰ পৰা চালে সিফাললৈ অকল ধানৰ খেতিয়ে দেখা গৈছে। ইয়াত চাওকচোন, এই মেইন ৰাস্তাৰ কিনাৰে কিনাৰে কিমান ধুনীয়া ধানৰ খেতি। আৰু ধানৰ মাজে মাজে একোনবোৰ কিছুমান ঘৰ আছে, ইমান ধুনীয়া। আপোনালোকে ভিডিঅ' চাই থাকক আৰু ভাল ভালকৈ চাই থাকক, ধুনীয়া ধুনীয়া দৃশ্য দেখিবলৈ পাব। ভিডিঅ'টো শেষলৈকে চাব। আপোনালোকে ভালকৈ পঞ্জাৱ ফিৰোজপুৰৰ পৰা জলন্ধৰ গৈ থকাৰ মুহূৰ্ত সকলো পৰিৱেশ দেখিবলৈ পাব আপোনালোকে। ভিডিঅ'টো বেছি দীঘলীয়া হ'ব, সেইটো কাৰণে মই দুটা পাৰ্ট বনাম। আপোনালোকে ভিডিঅ'টো এইটো চাব আৰু বাকীটো এদিন দুদিনৰ পিছতে আহি আছে। আপোনালোকে চাই নিজে নাহিলেও পঞ্জাৱৰ কিছুমান ৰাস্তাত গৈ থাকিলে কেনেকুৱা ধুনীয়া দৃশ্য চাবলৈ পোৱা যায়, সেইবোৰ আপোনালোকে মোবাইলতে দেখিবলৈ পাব। আপোনালোকে চাই যাওক, ভিডিঅ' উপভোগ কৰক। দেখিছেনে ইমান ধুনীয়া ঘৰ খেতিৰ মাজতে? এইবোৰ পৰিৱেশ দেখিলে এনেকুৱা ভাল লাগে, দেখিছেনে বন্ধুসকল? অ' খেতিৰ মাজত অকলে ইমান ধুনীয়া এটাই ঘৰ। আমি ভাবিছিলোঁ গেন্দালি পথাৰখন বহুত ডাঙৰ বুলি, গেন্দালি পথাৰখনটো এনেকুৱা কিমান যে পথাৰ ওলাব। ৰাতিপুৱা ইমান ধুনীয়া দৃশ্য, সূৰ্যৰ কিৰণ গছৰ ফাঁকে ফাঁকে ওলাই গৈছে, ধানৰ গছবোৰ ইমান সেউজীয়াকৈ দেখিবলৈ পোৱা গৈছে। এনেকুৱা পৰিৱেশ চালে হেঁপাই নপলায়। আপোনালোকেও চাই থাকক আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্ট কৰিবলৈ নাপাহৰিব। প্ৰথমতে আপোনালোকে সেউজীয়া পথাৰ চাওক, তাৰপিছত আপোনালোকে ধুনীয়া আৰু ভাল ৰাস্তা জেগা দেখিবলৈ পাব। প্ৰথমতে ইয়াৰ গাঁৱৰ পৰিৱেশ, এইটো তাজমহলটোৰ নিচিনা দেখিবলৈ দেখিছেনে? এইটো এটা সিহঁতৰে আৰু। এনেকৈ গৈ আছোঁ, আপোনালোকেও চাই যাওক মোৰ লগতে পঞ্জাৱ। আপোনালোকে আৰু ভাল ভাল জেগা দেখিবলৈ পাব, ভিডিঅ'টো শেষলৈকে চাবলৈ নাপাহৰিব।
Sari ali pua go se phale keni ba jai sake moi man ne jan o i man dhuniya akak jatiya pataka kon uri ase dekhise ne apnaluke video bo sai jao aru eneka bhal bhal drishyo dekhibole pabo apnaluke nije nahilo punjab or sokol dhuniya dhuniya jaga dekhibole pabo apnaluke sai rakho video tu bhal lore etu alop taunia jaga mane hetu karone dukan ase rati pa samoy tu hekane sokol dukan bondo Wow, itu ya circle palu. Macam kami four line rasta paisu. Evalu jua kali, itu rasta jawa, evalu jua kali, itu rasta jawa. Saya tak fokuskan apa nalu ke? Video bu, aduh dunia, jaman gue tak sih, jaman hal-hal video apa nalu ke, dekhi bola papa. Itu kan allah kalu sahur mana gue sih saya. अपना लिखा साइड है खोल
ভিডিও তো সাই কেনেকুয়া লাগিছে আপোনালোকৰ মই নাজানো কিন্তু মোৰ বহুত ভাল লাগিছে পঞ্জাব আহি আজি বহুত ভাল লাগিছে ইমান ধুনিয়া হেউজিয়া পথা আহি আকো কিছমান ইমান ধুনিয়া ধুনিয়া জায়গা দেখিবলে পাইছো আপোনালোকৰ ভিডিও তো সাই গৈ থাকক আৰু এই প্ৰথম পাৰ্টটো আৰু বেছি সময় নেদেখাও সেকেন্ড পাৰ্টটো আপোনালোকে মেইন ফোর লাইন অফ বাইপাস দেখিবলে পাব মেইন বাইপাস তো এতিয়া আমি আহি পাই বাইপাসটো পাবলৈ হৈছে কিন্তু বাইপাস এতিয়া আমি টাচ কৰিয়ে যাম এতিয়া বাইপাসত আমি নোটো এইটো দেখিছেনে বাইপাসৰ ৰাস্তা বাইপাসৰ কিনাৰেদি আমি বেলেগ ৰাস্তাত আহিছোঁ বাইপাসটো সিফালে গৈ আছে এতিয়া আমি আকৌ বেলেগ ছাইডতে আহি আছোঁ বাইপাসত মেইন বাইপাসটোত অলপ সময়ৰ পাছতে ওলামগৈ আমি এইটো দেখিছেনে ইমান ধুনীয়া ইয়াতো এটা পৰিৱেশ বাইপাসৰ কিনাৰতে এটা ইমান ধুনীয়া ডাঙৰ ৰাস্তা গৈ আছে দেখিছেনে বাইপাসটো কাৰণ নতুন থাকে এইটো পুৰণা ৰাস্তা এইটো কিনাৰে কিনাৰতে আছে বাইপাসটো আপোনালোকক বহুত টাইম ৱেইট কৰালোঁ এতিয়া আমি মেইন বাইপাসটোতে গৈ আছোঁ যাওঁ বলক আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ধুনীয়া ধুনীয়া ভিডিঅ' চাবলৈ পাব আপোনালোকে পৰিৱেশ চাবলৈ পাব না এইটো বাইপাসটো হয়নে নহয় মই দৌৰিব পৰা নাই নতুনকৈ আহিছোঁতো হয় চাগে আগলৈ আৰু যে কিমান যে ভাল দৃশ্য আপোনালোকে দেখিবলৈ পাব অ' ৱাও ফ'ৰ লাইনৰ বাইপাস দেখিছেনে সিটো ছাইডত সিটো এই বি গছ আমি আগতে এইবোৰ গছ দেখিছিলোঁ এইবোৰক আমাক ডাঙৰ মানুহবোৰে কৈ দিয়ে এইটো বি গছ খালে ইয়াৰ গুটিটো খালে মৰিব বুলি ইয়াত দেখোন বহুত বি গছৰ পুলি আছে মেইন বাইপাসৰ কিনাৰতে দেখিছেনে ইমান ধুনীয়া ডাঙৰ পথাৰ আছে এতিয়াই মই অনুভৱ কৰিছোঁ আমি দোকানত কিনা চাউলবোৰ পঞ্জাৱ হাৰিয়ানা ৰাজস্থান অঁ পঞ্জাৱ হাৰিয়ানা বিহাৰ ইউপিৰ পৰা যায় বুলি কয় যে সেইবোৰ আজি দেখি পাইছোঁ মই ইয়াত ভাত নোখোৱা মানুহো ইমান ধান খেতি কৰে মই আচৰিত হৈছোঁ দেই সেইবোৰে হৈছে ডাঙৰ ডাঙৰ খেতিয়কৰ বিজনেছ
আৰু বেছি দিগলিয়া নকৰো ইমানতে সমাপ্ত কৰিবলৈ গৈ আছো আপোনালোকে চাই থাকক ভিডিঅবোৰ আৰু সেকেন্ড পার্টটো সাবলৈ নেপাহৰিব আহি আছে এদিন দুদিনৰ ভিতৰতে সাউকছন ইমান ধুনিয়া পৰিবেশ চাই থাকিলে হেপান উপলুৱা পৰিবেশ এই বাইপাছৰ কিনাৰতে ইমান ধুনিয়া ধানৰ খেতিবোৰ দেখিয়া ভাল লাগিছে সাউকছন ইমান ধুনিয়া সেউজীয়া ধানৰ খেতি গেৰ ৰৈছে আৰু ধানবোৰ ওকে আজিলৈ ভিডিঅ'টো এৰিছোঁ।